मिल जाओ तुम मिल जाए Hey listen guys, পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেল ধীৰাজটেকলৈ আৰু যদি আপোনালোকে এনেকুৱা ভিডিঅ' বনাব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক মই ধীৰাজ আৰু আপোনালোকে চাইছে ধীৰাজটেক ইউটিউব চেনেল কাইনমাষ্টাৰ অপেন কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ পাব প্লাছৰ আইকনটোত টিপি আপোনালোকে 19:6 ৰেচিঅ'টোত টিপি দিয়ক টিপি দিয়াৰ পিছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখিবলৈ পাব স্ক্ৰীনত আমাৰ এতিয়া ইণ্টাৰফেচখন ওলাই গৈছে এতিয়া আমি মিডিয়া অপশ্যনত যাব লাগিব মিডিয়া অপশ্যনত গৈ আমি এতিয়া বেকগ্ৰাউণ্ড লৈ ল'ব লাগিব বেকগ্ৰাউণ্ডত টিপি আমি ব্লেক বেকগ্ৰাউণ্ড চিলেক্ট কৰি 30 সেকেন্ড বহাই ল'ব লাগিব আমি যেটো ষ্টেটাছটো আমি 30 সেকেন্ডৰ বনাম আকৌ আমি লেয়াৰত গৈ মিডিয়াত গৈ আমি এখন ডাউনলোড কৰা ইমেজ আছে ইমেজখনৰ লিংক মই ডেসক্ৰিপচনত দি দিম ইমেজখন ল'ব লাগিব এতিয়া আমি ইমেজখন লৈ লওঁ আৰু ৰেচিঅ'টো ইয়াত 30 সেকেন্ড কৰি দিম বলক আমি এতিয়া ইমেজখন লৈ পিনি ইমেজখন ভালকৈ ক্ৰপ কৰাৰ পিছত আমি ইয়াৰ ইমেজ ক্ৰপ কৰি ললোঁ তাৰপিছত ইয়াৰ ৰেচিঅ'টো আমি 30 সেকেন্ড কৰি দিম 30 সেকেন্ড কৰাৰ পিছত আমি ইমেজখন ডাঙৰ কৰি ভালদৰে এটা কিনাৰত বহাই ল'ম ধুনীয়াকৈ এতিয়া বহাই ল'লোঁ তাৰপিছত আকৌ লেয়াৰ অপশ্যনত গৈ মিডিয়া অপশ্যনত গৈ আকৌ এখন ডাউনলোডৰ ইমেজ আছে PNG ইমেজ মই এখনো লিংক ডেসক্ৰিপচনত দি দিম আপোনালোকে ডাউনলোড কৰি ল'ব সেইখনৰ ৰেচিঅ'টো আমি 30 সেকেন্ড কৰি ল'ম 30 সেকেন্ড কৰি লৈছোঁ আমি এয়া 30 সেকেন্ড হৈ গ'ল 30 সেকেন্ড কৰাৰ পিছত এই অপশ্যনটো টিপি আপোনালোকে ফুল কৰি ল'ব ঠিক আছে তাৰপিছত আমি বেকগ্ৰাউণ্ডত থকা ইমেজখন ভালদৰে মিলাই ল'ব লাগিব বেকগ্ৰাউণ্ডৰ ইমেজখন টিপো আমি এতিয়া তাৰপিছত ভালদৰে মিলাই লওঁ ঠিক আছে আগৰ দৰে লেয়াৰ অপশ্যনত টিপি মিডিয়া অপশ্যনত গৈ আমি এতিয়া গ্ৰীণ স্ক্ৰীন বাৰ এটা আছে আমাৰ গ্ৰীণ স্ক্ৰীন বাৰডাল লৈ ল'ব লাগিব আমি এতিয়া যেটা ভিডিঅ' আছে গ্ৰীণ স্ক্ৰীনত সেই ভিডিঅ'টো মই ডেসক্ৰিপচনত লিংক দি দিম আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব এতিয়া সেই ভিডিঅ'টো আমি ফুল নকৰোঁ যিহেতু ফুল কৰিলে আমাৰ পিছত সৰু ডাঙৰ কৰিবলৈ দিগদাৰ হয় তো ফুল নকৰোঁ আমি ভেকেট থৈ দিম তাৰপিছত ইয়াৰ পিছত ক্ৰমাকী অপশ্যনত যাব লাগিব আমি ক্ৰমাকী এয়া ওলাইছে ক্ৰমাকী অপশ্যনত গৈ ক্ৰমাকীটো ইনেবল কৰি দিওঁ ক্ৰমাকী ইনেবল কৰাৰ পিছত এনেকৈ আপোনাৰ গ্ৰীণ স্ক্ৰীনখন আঁতৰি যাব আমি আকৌ ক্ৰমাকী অপশ্যনত গৈ আমি ক্ৰমাকীটো অলপ এডজাষ্ট কৰি ল'ম যিহেতু বাৰডাল অলপ সেউজীয়া হৈ আছে তাৰপিছত আকৌ আমি গ্ৰীণ স্ক্ৰীনৰ সেইটো লেয়াৰটো টিপি তাৰ চাউণ্ডটো আমি 0 কৰি ল'ম ঠিক আছে তাৰপিছত অ'কে কৰি দিলোঁ হৈ গ'ল তাৰপিছত আহি গ'লোঁ এতিয়া ধুনীয়া হৈ গ'ল তাৰপিছত দেখা পাইছোঁ যে এইটো খালী ঠাই হৈ আছে সেইকাৰণে আমি সেইটো পূৰাবলৈ এই 3 ডটটোত ক্লিক কৰি ডুপ্লিকেট কৰিব লাগিব আমি তেতিয়া 3 ডট আগলৈ আহি 3 ডটটোত টিপিব লাগিব ওপৰত 3 ডট দেখুৱাই দিম 3 ডটটোত টিপি ডুপ্লিকেট কৰি ল'ম ডুপ্লিকেট কৰাৰ পিছত ডুপ্লিকেট যিটো লেয়াৰ আছে আমি ডুপ্লিকেট লেয়াৰটো আমি পিছলৈ লৈ যাম টানি লৈ যোৱাৰ পাছত এতিয়া গোটেই সম্পূৰ্ণ স্ক্ৰীনখনত 30 সেকেণ্ডত এই বাৰডাল আহি গ'ল এতিয়া আমি বাৰডাল ক্লিন কৰি ল'ম এতিয়া আমি আগত লোৱা ইমেজখনত টিপিব লাগিব ইমেজখনত টিপি সেই 3 ডটটোত টিপিব লাগিব 3 ডটটোত টিপি পিনি ইমেজখন ডুপ্লিকেট কৰি ল'ব লাগিব ডুপ্লিকেট কৰাৰ পিছত ডুপ্লিকেট ইমেজখনত টিপি আকৌ 3 ডটটোত টিপি তাত চেণ্ড টু বেক টিপি দিলে এনেকুৱা ধৰণৰ হৈ যাব আকৌ আগৰ ইমেজখনত গৈ পিনি তাত দেখিব আপোনালোকে কালাৰ ফিল্টাৰ বুলি আছে কালাৰ ফিল্টাৰ অপশ্যনত গৈ ব্লেক এণ্ড হোৱাইটটো কৰি ল'ব ব্লেক এণ্ড হোৱাইট কৰাৰ পিছত নেক্সট তাৰপিছত আমি এখন পালছ নেক্সট ইমেজখনত আমি পালছত ক্লিক কৰি দিম ভাইৰেল এনিমেশ্যনত ঠিক আছে পালছত ক্লিক কৰি দিলে পালছত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব এনেকুৱা ধৰণৰ হৈ যাব এনেকুৱা ধৰণৰ তাৰপিছত আকৌ লেয়াৰত গৈ আমি টেক্সটত গৈ মুড লিখিব লাগিব মুড লিখি লওঁ মুড লিখি লোৱাৰ পাছত আপোনালোকে অ'কে কৰি দিব তাৰপিছত এতিয়া মুডটো আহি গ'ল মুডৰ ৰেচিঅ'টো 30 সেকেন্ড আগৰ দৰে বহাই ল'ব লাগিব 30 সেকেন্ড এতিয়া আমি মুডটো টিপি লওঁ টিপাৰ পিছত আমি তাৰ ফন্টটো দি দিম এই উড কাটাৰ ষ্টম্প দি দিম তাৰ ফন্টটো উড কাটাৰ ষ্টম্প দিলে ধুনীয়া লাগিব দেখিবলৈ তাৰপিছত আমি
আমি গৈ মুডটো ভালদৰে মিলাই ল'ম, ডাঙৰ কৰি ল'ম, মুডটো ডাঙৰ কৰি ল'ম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, তেতিয়াহে বস্তুটো ভালদৰে শিকিব পাৰিব। ডাঙৰ কৰি লৈছোঁ আমি। তাৰপিছত আকৌ মুডটোত ক্লিক কৰি এয়া কালাৰ দি দিম, মই ৰঙা দি দিম, ৰঙা। তাৰপিছত আকৌ ছাইড শ্ব' অপশ্যনত আহিব লাগিব। সেই ছাইড শ্ব' অপশ্যন আহি কিনাৰত অলপ ছাইড শ্ব' হৈ থাকে যে, সেই কালাৰটো আমি বাছি ল'ম। মই এইটো কালাৰ দি দিছোঁ কিনাৰৰ শ্ব'টোৰ কাৰণে, কিনাৰৰ ছাইড শ্ব'ৰ কাৰণে এই কালাৰ মই লৈ লৈছোঁ। ঠিক আছে, তাৰপিছত অ'কে কৰি দিলোঁ। অ'কে হোৱাৰ পিছত মুডটোত ক্লিক কৰোঁ এতিয়া। ক্লিক কৰি থ্ৰী ডটৰ অপশ্যনত আহি ডুপ্লিকেট কৰি ল'ব লাগিব আগৰ দৰে। ডুপ্লিকেট কৰাৰ পিছত 1 নম্বৰ মুডৰ লেয়াৰটোত গৈ আপোনালোকে অভাইল এনিমেশ্যনত পালছ কৰি দিব। তাৰপিছত 2 নম্বৰ আকৌ মুডৰ লেয়াৰটোত যাব লাগিব। আমি এতিয়া 2 নম্বৰ মুডৰ লেয়াৰটোত যাম। 2 নম্বৰ মুডৰ লেয়াৰটোত গৈ আপোনালোকে আলফা বুলি অপশ্যন পাব। এইটো আলফাটো 50 কমাই ল'ব, 50 কৰি লৈছোঁ। ঠিক আছে, তাৰপিছত এনেকৈ পালছৰ প্লে কৰি চালে এনেকৈ পালছ হোৱা দেখিব মুডটো। ঠিক আছে, আকৌ আমি আগৰ দৰে লেয়াৰ অপশ্যনত যাব লাগিব। লেয়াৰ অপশ্যনত যাওঁ, লেয়াৰ অপশ্যনত গৈ টেক্সট অপশ্যনত যাওঁ, তাত লিখিম হিন্দী লভ লিখাৰ পিছত চেম প্ৰচেছত যাব লাগিব। আমি হিন্দী লভ লিখি লৈছোঁ। হিন্দী লভ লিখি হৈ গ'ল। তাৰপিছত ইয়াত ফণ্ট চিলেক্ট কৰি ল'ব লাগিব। আমি এই 2 নম্বৰ ফণ্টটো দিম। 2 নম্বৰ ফণ্টটো দিয়াৰ পিছত তাক ভালদৰে ডাঙৰ কৰি ল'ব লাগিব ধুনীয়াকৈ। আগৰ দৰে 30 ছেকেণ্ডৰ ৰেচিঅ'টো ফুল কৰি ল'ব লাগিব। তাৰপিছত ৰেচিঅ'টো ফুল কৰি ল'ম। এতিয়া হিন্দী লভ, ঠিক আছে, ৰেচিঅ'টো ফুল কৰি ল'লোঁ, 30 ছেকেণ্ড কৰি ল'লোঁ। তাৰপিছত হিন্দী লভটো টিপি ডাঙৰ কৰি ল'ম, ধুনীয়াকৈ মিলাই ল'ম আকৌ মুডৰ তলত। তাৰপিছত তাক আমি কালাৰ দিব লাগিব। ঠিক আছে, এতিয়া তাক মিলাই লৈছোঁ। তাৰপিছত আমি তাক মুডৰ সৈতে কালাৰ দিম। কালাৰ দি পিনি আমি পাতল নীলা কালাৰটো লৈ লৈছোঁ। ঠিক আছে, পাতল নীলা কালাৰটো লৈ ল'লোঁ। লৈ লোৱাৰ পিছত আমি তাক আকৌ ভালদৰে অকণ মিলাই ল'ম, অকণ বেকা হৈ আছে। ব্লেণ্ডিং অপশ্যনত গৈ পিনি আমি মাল্টিপ্লাই কৰি দিম। মাল্টিপ্লাই কৰি দিলে এনেকুৱা ধৰণৰ হৈ যাব আপোনালোকৰ। তাক আকৌ ভালদৰে মিলাই ল'ম, অকণ বেকা হৈ আছে যিহেতু। হৈ গ'ল, ঠিক আছে, এতিয়া হৈ গ'ল পাৰফেক্ট। তাৰপিছত আমি হৈ যাব। তাৰপিছত আমি তলৰ বাৰডাল আমি এডজাষ্ট কৰি ল'ব লাগিব। তাৰপিছত আমি গ্ৰীণ স্ক্ৰীণৰ লেয়াৰটোত টিপি বাৰডাল অলপ তললৈ লৈ আহিম, যিহেতু মাজত আমি হেডফোনৰ PNG ফটো এখন দিম, আৰু সেই PNG ফটোখনৰ লিংক ডিছক্ৰিপশ্যনত থাকিব, আপোনালোকে তাৰপৰা ডাউনলোড কৰি ল'ব পাৰিব। PNG ফটো এখন দি দিম আমি এতিয়া হেডফোনৰ। ডাউনলোডত গৈ হেডফোনৰ PNG ফটোখন লৈ লৈছোঁ। ঠিক আছে, সৰু কৰি লওঁ, সৰু কৰাৰ পিছত তাত মাজত বনাই দিম। হৈ গ'ল। তাৰপিছত আমি অডিঅ'ত এইটো ফুল কৰি ল'ম, হেডফোনডালৰ ৰেচিঅ'টো ফুল কৰি ল'ম। হৈ গ'ল, ঠিক আছে। তাৰপিছত আমি ইচ্ছা অনুযায়ী আমি অডিঅ'ত গৈ নিজৰ ইচ্ছা অনুযায়ী গান দিব পাৰিম। আমি অডিঅ'ত যাওঁ এতিয়া। ঠিক আছে, চব পাৰফেক্ট। আমি এতিয়া অডিঅ'ত যাম। অডিঅ'ত গৈ আমি গান দিম। আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী গান দিব পাৰে। মই এটা গান দি লওঁ। চব কৰি পিনি আপোনালোকে তাত ডাউনলোড কৰা গান দি দিব পাৰিব। এটা গানটো দি লওঁ। গানটো দি ল'লোঁ। তাৰপিছত গানটো টিপি সেই প্লাছ আইকনটো টিপি দিলে গানটো আহি যাব। ঠিক আছে,
গানটো মই লৈ ল'লোঁ এইটো গানটো আহি গ'ল আমাৰ তাৰপিছত আমি এটা প্লে কৰি চাম ধুনীয়া হৈ গৈছে আমি সেই শ্বেয়াৰ অপশ্যনটোত গৈ আমি শ্বেয়াৰ অপশ্যনটোত গৈ এতিয়া এক্সপৰ্ট কৰি ল'ব লাগিব এক্সপৰ্ট কৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ